নমস্কাৰ আপোনালোকে চাই আছে jobassam.in আজিৰ এই ভিডিঅ'ত আমি আপোনাক দেখুৱাবলৈ গৈ আছো Assam Direct Recruitmentor এপ্লিকেশন কাৰেকচনৰ প্ৰচিডিউৰ এই প্ৰচিডিউৰটো আপোনালোকে ফলো কৰি আপোনালোকৰ এপ্লিকেশনছৰ মিষ্টেকছসমূহ কাৰেক্ট কৰিব পাৰিব সৰ্বপ্ৰথমে আপুনি এই ভিডিঅ'ৰ ডেসক্ৰিপচনৰ লিংকটো ভিজিট কৰিব লাগিব যেতিয়া আপুনি ডেসক্ৰিপচনৰ লিংকটো ভিজিট কৰে এতিয়া ডিসপ্লেত যি পেজ দেখা পাই আছে jobassam.in সেই পেজত আপুনি পাব ইয়াত আপুনি অলপ স্ক্ৰল ডাউন কৰিব লাগিব স্ক্ৰল ডাউন কৰাৰ পিছত আপুনি দেখা পাব ইম্পৰ্টেন্ট লিংকছ অফ ADRE এপ্লিকেশন কাৰেকচন বুলি এই সেকশন আছে ইয়াৰ তলত আপোনালোকে সৰ্বপ্ৰথমে দেখা পাই আছে এপ্লিকেশন কাৰেকচন লিংক অৰ্থাৎ এপ্লিকেশন কাৰেক্ট কৰা লিংকছ সমূহ ইয়াত দুটা ক্যাটাগৰী দিয়া আছে গ্ৰেড 3 আৰু গ্ৰেড 4 আপুনি দুয়োটা যি সমূহ এপ্লিকেশনছ আছে সেই সমূহ কাৰেক্ট কৰিব পাৰে আমি ইয়াত আপোনাক দেখুৱাবৰ বাবে গ্ৰেড 4 ৰ এপ্লিকেশনটো কাৰেক্ট কৰি দেখুৱাই আছো সেই কাৰণে আমি এই গ্ৰেড 4 লিখা অপচনটোত ক্লিক কৰিম যেতিয়া আপুনি গ্ৰেড 4 ৰ অপচনটো ক্লিক কৰিব আপোনাৰ ওচৰত গ্ৰেড 4 লগইন পেজ হেতু আহি পৰিব আপোনালোকে এপ্লিকেশন কৰোতে যেটো এপ্লিকেশন নম্বৰ পাইছিলে সেই এপ্লিকেশন নম্বৰ আৰু পাসওয়াৰ্ড চুজ কৰিছে সেই পাসওয়াৰ্ড এই দুটা বক্সত এন্টাৰ কৰি এই লগইন বাটনটোত ক্লিক কৰিব লাগিব এনে ধৰণে ডিটেইলছ সমূহ এন্টাৰ কৰাৰ পাছত আপুনি এই লগইন বাটনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি লগইন বাটনটোত ক্লিক কৰিব আপোনাৰ যেটো ড্যাশবোৰ্ড আছে আপোনাৰ এপ্লিকেন্ট ইনফৰমেশন বুলি কৈ আপোনাৰ সম্পূৰ্ণ ডিটেইলছ দেখুৱা এটা পেজ লোড হ'ব এই পেজত আপুনি ৰাইট সাইডে ওপৰত দেখা পাই আছে এডিট প্ৰফাইল বুলি কৈ এটা অপচন এই যেটো অপচন আছে এটো নতুনকৈ এড কৰা হৈছে বাকি কেইটা অপচন আগৰ পৰাই আছিল আপুনি আপোনাৰ প্ৰফাইলটো এডিট কৰিবলৈ এডিট প্ৰফাইল লিখা বাটনটোত ক্লিক কৰিব লাগিব যেতিয়া আপুনি এডিট প্ৰফাইল লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত ধৰণৰ এটা পেজ আহিব এটা OTP সেন্ড কৰা হ'ব আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰত সেই মোবাইল নম্বৰৰ OTP টো আপুনি এইখন বক্সত ভৰাব লাগিব এনে ধৰণে আমাৰ মোবাইলত OTP আহিছিল 371709 OTP টো আমি এন্টাৰ কৰিছো তাৰ পাছত ভেৰিফাই OTP লিখা বাটনটোত ক্লিক কৰি দিছো যেতিয়া আপুনি ভেৰিফাই OTP লিখা বাটনটোত ক্লিক কৰিব আপোনাৰ ওচৰত এনে ধৰণৰ এটা এপ্লিকেশন ফৰ্ম লোড হ'ব অৰ্থাৎ যেনেকুৱা আপুনি এপ্লিকেশন ফৰ্ম দি আপোনাৰ ফৰ্ম পুৰাইছিলে সেই তেনে ধৰণৰে এটা ফৰ্ম ইয়াত লোড হৈ আহিছে এতিয়া আপুনি ইয়াত দেখা পাই আছে বহুকেইটা ইনফৰমেশন আছে যি সমূহ ইনফৰমেশন আপুনি চেঞ্জ কৰিব নিবিচাৰে সেই সমূহক নো ক্লিক কৰি দিব ইয়াত কৈ আছে ডু ইউ ওয়ান্ট টু চেঞ্জ নেম আমি চেঞ্জ কৰিব নিবিচাৰো সেই কাৰণে ইয়াত নো ক্লিক কৰি দিছো সেই একে ধৰণে যি সমূহ আপুনি চেঞ্জ কৰিব নিবিচাৰে সেই সমূহক নো ক্লিক কৰিব আৰু চেঞ্জ কৰিব বিচৰা ডিটেইলছ সমূহক ইয়েস কৰিব কেইটামান ডিটেইলছক এই অপচন নাই ডাইৰেক্টলি আপুনি সেই সমূহ এডিট কৰিব পাৰিব আমি যেহেতু আমাৰ ডেট অফ বাৰ্থ কাৰেকচন কৰিবলৈ আইছো আমি যেতিয়া ডেট অফ বাৰ্থ এন্টাৰ কৰিছিলো এপ্লাই কৰোতে সেইটো ভুল হৈছিল এতিয়া আমাৰ যেটো কাৰেক্ট কৰিব লগিয়া ডেট অফ বাৰ্থ হয় সেইটো হল 23092000 দেখা পাই আছে এনে ধৰণে আমি আমাৰ ডিটেইলছ সমূহ কাৰেক্ট কৰি লৈছো সেই একে ধৰণে আপুনি আপোনাৰ ডিটেইলছ সমূহ কাৰেক্ট কৰি লব তাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰিব লাগিব স্ক্ৰল ডাউন কৰাৰ পাছত আপুনি এটা অপচন পাব প্ৰিভিউ টু ভেৰিফাই বুলি কোৱা সেই অপচনটোত আপুনি ক্লিক কৰিব লাগিব যেতিয়া আপুনি অপচনটোত ক্লিক কৰিব আপোনাৰ ডিসপ্লেত আপোনাৰ সকলো ডিটেইলছ সমূহ লোড হৈ আহিব সেই ডিটেইলছত যদি কোনো ধৰণৰ হালসলনি কৰিব লগিয়া হয় আপুনি ব্যাকত গৈ আপোনাৰ ডিটেইলছ সমূহ সলনি কৰিব পাৰে যদি সকলো কাৰেক্ট আছে তেন্তে ওকে লিখা এই বাটনটোত আপুনি ক্লিক কৰিব লাগিব যেতিয়া আপুনি ওকে বাটনটো ক্লিক কৰিব আপোনাৰ ওচৰত আপডেট বুলি কোৱা এই বাটন এক্টিভ হ'ব এতিয়া আপুনি এইখন বাটনত ক্লিক কৰিব লাগিব আপোনাৰ এপ্লিকেশনটো সাবমিট কৰিবৰ কাৰণে আপডেট বাটনটো ক্লিক কৰাৰ লগে লগে আমাৰ ওচৰত আৰ ইউ শিওৰ ইউ ওয়ান্ট টু সাবমিট দ্য ফৰ্ম বুলি এনে ধৰণৰ এটা মেছেজ আহিছে আমি সাবমিট কৰিব বিচাৰো সেই কাৰণে ওকেত ক্লিক কৰিম যেতিয়া আমি ওকে ক্লিক কৰি লৈছো এডিট সাকসেসফুলি বুলি আহিছে এতিয়া আমি এই মেছেজটোত ক্লোজ কৰি দিম যেতিয়া আমি ক্লোজ কৰিছো আমাৰ ডিটেইলছ সমূহ আপডেট হৈ গৈছে যদি সকলোবোৰ আপডেট কৰা হৈ গল আপোনাৰ ডিটেইলছ সমূহ কাৰেক্টলি আহিছে তেন্তে আপুনি সেই প্ৰফাইলখনক লক কৰিব লাগিব এইটো আছিল সম্পূৰ্ণ প্ৰক্ৰিয়া SLRC এপ্লিকেশন ফৰ্ম কাৰেকচন কৰাৰ যদি আপোনালোকে এই ভিডিঅটো চাই আপোনাৰ এপ্লিকেশনটো কাৰেক্ট কৰিব পাৰিছে তেন্তে এই ভিডিঅটোক লাইক কৰক এনে ধৰণৰ ফিউচাৰ আপডেট পাবৰ বাবে এইখন চেনেলক সাবস্ক্ৰাইব কৰক এই ভিডিঅটো চোৱাৰ বাবে আপোনাক ধন্যবাদ